চেনেল মই পৰিস্মিতাক স্বাগতম জনাইছো পৰিস্মিতা চলদত আজিৰ ভিডিঅটো মানে বেকগ্ৰাউণ্ডটো দেখি চাগে আপোনালোকে ভাবিছে আজি ক'ত আছো যিহেতু এতিয়া ধান দাবৰ সময় হৈ গ'ল আৰু আপোনালোকক মই ভিডিঅটো দেখাইছিলো যেতিয়া আমাৰ নভি হৈছিলে যদি চোৱা নাই তেতিয়াহ'লে মই আই বটনৰ লিংকটো দি দিম আৰু এতিয়া ধান দাবলে হৈছে সেইকাৰণে পথাৰলৈ আহিছো মা লগত মা মানে আৰু আহিছে ধান দোৱা মানুহ লগাইছে সেইকাৰণে ভাবিলো ময়ো যাওঁ আৰু অলপ দাই চাম যিহে ৰ'দটো দিছে সেইকাৰণে মূৰত গামোচা আৰু হাত দীঘল টপ পিন্ধি আহিছোঁ ইনে আৰু দোৱানো ক'ত ইনেহে অহা হৈছে আপোনালোকক দেখাই যাম চাই থাকিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে মই হৈছোঁ পৰিস্মিতা আৰু মোৰ চেনেলত মই প্ৰত্যেকটো দেওবাৰে ভিডিঅ' আপলোড কৰোঁ ট্ৰেভেলিং ৰেচিপি হেয়াৰ কেয়াৰ স্কিন কেয়াৰ এইবিলাক থাকে যদি আপুনি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে মই নতুন ভিডিঅ'বিলাক যদি আপলোড দিওঁ তেতিয়া আপোনালোকে মিছ নকৰে আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব ঠিক আছে তেন্তে আপোনালোকক দেখাইছোঁ পৰিৱেশটো গাইবিলাক গাই শেষেই হৈছে অলপ অলপহে আছে গোটেইবিলাক সেউজীয়া এইবিলাক চোন ইমান ধুনীয়া সেউজীয়া হৈ আছে গোটেই ভয় লাগে কাটে যাবলৈ লগোৱা বাইক এজনীয়ে মোক ধান কেনেকৈ কাটিব লাগে শিকাই আছে টাউনীয়া ছোৱালী বোলে টাউনীয়া ছোৱালী নহয় বুলি খেতিয়কৰ টাউনীয়া চব কাম কৰিব জানে চবেই জানে কিহত দিয়ক চবতে কৰিম চবেই কৰিম বুলি লোৱা এটা দিবি ন দুৱা এটা দিবি হ'ব নাই এতিয়া অথনি মই গ'লোগৈ ধান দাবলৈ আহি তাৰপিছত মাহঁতৰ কাৰণে চাহ ভাইটি আনিলে এতিয়া মই ঘৰলৈ গৈ ভাত চাত বনাই লৈ একদম ধুনীয়াকৈ লৈ আনিছোঁ এক টোপোলা আৰু যিসকলে পথাৰত ভাত খাই পাইছে তেওঁলোকে হয়তো গম পায় যে পথাৰত যেনেকৈ হ'লেও সুদাই নিকাই খোৱাৰ মজাটোৱে বেলেগ এতিয়া তাকে ময়ো ভাবিছোঁ ভাতকেইটা খাই লওঁ মানে ময়ো মোৰ কাৰণে ভাত লৈ আহিছোঁ মই ইয়াত খাবলৈ মাহঁতে পথাৰত সৰু সৰু দাই আছে আৰু মই ভাত লৈ গৈ আছোঁ আমাৰ যেতিয়া নভৰি হৈছিলে তেতিয়া মই সেইডোখৰত ৰুইছিলোঁ আৰু এতিয়া মই আহি মাহঁতৰ ওচৰ পাই গ'লোহি চবেই বহিবলৈ মানে জেগাডোখৰ ঠিক কৰি লৈছে এগৰাকী আকৌ নৰা কাটিছে পথাৰত ভাত খাওঁ আৰু এতিয়া মায়ে সকলোকে ভাতখিনি বাঢ়ি দিব লৈছে ৰঙালাও আলু সয়াবিনৰ ভাজি আৰু ভাত আৰু আমৰ আচাৰ আৰু চবেই একদম বহি লৈছে মইতো একদম ধুনীয়াকৈ লেপেটিকাই বহি লৈছোঁ ভাতটো এনেকৈ খালে মাটিত লেপেটিকাই বহি খালে ভাল লাগে আৰু এইটো বৰটোকোলা ইমানেই ডাঙৰ মানে এতিয়া কেমেৰাত কিন্তু সৰু দেখাইছে আৰু ইয়াত আছে
ধনেশ পক্ষী চাগে আপোনালোকে দেখিছে, যিসকলে নাই দেখা, কিন্তু কেমেৰাত ভালকৈ ধৰা নাই বাৰু। আৰু এইকেইটা পোৱালি নতুনকৈ দিছে। আৰু আমাৰ গাঁৱত ধনেশ পক্ষী বহুত আছে, এনিটাইম ওলাই থাকে। এতিয়া কালাৰটো ব্লেক হৈ আছে, অলপ দিনৰ পিছত হালধীয়া হৈ যাব। ৰাস্তাত খোজকাঢ়ি ভাগৰ লাগি গ'লে আপোনালোকক অলপমান দেখাবলৈ পৰিৱেশটো ট্ৰাই কৰিলোঁ। সম্ভৱ আপোনালোকে ভাল পালে, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ। তেতিয়াহ'লে আকৌ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ টেক কেয়াৰ এণ্ড বাই বাই।